বিজেপিত বিকাশৰ আধিপত্য, বিকাশেই আত্মবিশ্বাসী কৰি তুলিছে বিজেপিক। বিকাশৰ পিঠিত উঠি বিজেপিয়ে পাৰ কৰিব লোকসভাৰ বৈতৰণি, যাৰ বাবে বিজেপিয়ে ল'ব নিবিচাৰে কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু যোৰহাট লোকসভাৰ প্ৰাৰ্থী গৌৰৱ গগৈৰ নাম। বিকাশৰ কথা কোৱা বিজেপিৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰী জৈনলৈ ভূপেন বৰা গৌৰৱ গগৈৰ নাম। পিছে কোন বিকাশ যাৰ নামত সৰ্বস্ব কৰিব বিচাৰে বিজেপিয়ে? আচলতে ভূপেন বৰা ডাঙৰীয়াৰ সেই সনাতন সংস্কৃতি বিৰোধী বক্তব্য, দিবাস্বপ্ন দেখি থকা কথাবিলাক আমিও যদি পাতিবলৈ আৰম্ভ কৰোঁ, তেওঁৰহে বেছি ট্ৰেকশ্যন পায় আৰু তেওঁ প্ৰাসংগিক হৈ পৰে। তেনেধৰণৰ ঘটনা নিৰ্বাচনত যেতিয়া মনোনয়ন হৈছিল, সন্মানীয় এগৰাকী বিৰোধী দলৰ প্ৰাৰ্থীৰ বিষয়ে বিৰাট চৰ্চা হৈছিল ছ'চিয়েল মিডিয়াত। দেখিছোঁ, আমাক সোধাৰ কাৰণে আমি উত্তৰ দিবলগীয়া হয়। এতিয়াৰ পৰা সিদ্ধান্ত লৈছোঁ এইবিলাক কথা আমাৰ পতাৰ কোনো প্ৰয়োজন নাই, এতিয়া আমি পাতিম বিকাশৰ কথা। প্ৰকৃততে বিকাশ বুলি উন্নয়নৰ কথা কৈছে বিজেপিয়ে। লোকসভা নিৰ্বাচনত বিজেপিৰ ইছ্যু বিকাশ, সংবাদ মাধ্যমক জনালে সাংসদ পবিত্ৰ মাৰ্ঘেৰী দাই। মূল ইছ্যু বিকাশ, শান্তি, প্ৰগতি। মূল ইছ্যু নৰেন্দ্ৰ মোদীৰ প্ৰতিনিধি। মূল ইছ্যু হ'ল এইবাৰ যে আমি জিকিব যিজন মানুহ তেওঁক ভোট দিম, আমাৰ ভোটটো আমি নষ্ট নকৰোঁ। কোনো এজন ব্যক্তিয়ে নিজৰ ভোটটো কেতিয়াও নষ্ট নকৰে। 20-30 মানুহ কোনোবাৰ চুকত বহি থাকিব সাংসদৰ বিৰোধী দলত, কংগ্ৰেছৰ মানুহ, তাৰ সেই মানে কি পৰাজিত সৈনিকৰ এমাজৰ এজন কিয় আমি পঠিয়াব আমাৰ অসমৰ মানুহে বা ভাৰতৰ মানুহে? জিকিব যিজন মানুহ, যিজন মানুহৰ দলটো জিকিব, যোৰ যিটো দলৰ পৰা প্ৰধানমন্ত্ৰী হ'ব, তেনেজন মানুহক আমি ভোট দিম। আমি টিভি ফেচবুকত আমি যিয়ে নেদেখোঁ কিয় ভোটটো দিম পদুমৰ পক্ষত, কাৰণ আমাৰ প্ৰত্যেক নাগৰিকে আমাৰ ঘৰৰ সন্মুখৰ ৰাস্তাটোৰ কথা ভাবে, চুবুৰীয়া মেধাৱী ছাত্ৰ ছাত্ৰীজনৰ কথা ভাবে। পিছে পবিত্ৰ মাৰ্ঘেৰীতে কিয় ল'ব নিবিচাৰে ভূপেন বৰা গৌৰৱ গগৈৰ নাম? এতিয়াৰ পৰা মই নিজেই সিদ্ধান্ত এটা লৈ পেলাইছোঁ, যিহেতু ইতিমধ্যে মোৰ কথাখিনিত স্পষ্ট হৈছে যে আমি এতিয়া বিকাশৰ কথা পাতিম, আমি কোৱা ভাল কথাখিনি পাতিম। এতিয়া আৰু সেই কোনোবা এজন নিৰ্দিষ্ট কোনোবা প্ৰাৰ্থী এগৰাকীৰ, বিৰোধী প্ৰাৰ্থীৰ নামেই উচ্চাৰণ নকৰাৰ মই সিদ্ধান্ত লৈছোঁ ব্যক্তিগতভাৱে। এতিয়া বিকাশৰ কথা পাতিম, আমি ৰেচন কাৰ্ড, আমি পঢ়া শুনা, দলং, আমি সেই ইতিবাচক কথা পাতিম। এতিয়া আৰু কোনোবা ইংলিছমেন বা মানে ভূপেন বৰাৰ সেই মানে জেহা কি আমাৰ সনাতন সংস্কৃতিক অপমান কৰাৰ কথা পাতি তেওঁলোকক আৰু চৰ্চাত নকৰোঁ। আজিৰ পৰা মোৰ মুখত প্ৰায় নুশুনিব বুলিয়ে মই ক'ব পাৰোঁ যে এনেধৰণৰ কথা আৰু নাপাতোঁ। তেওঁলোকক আৰু এনেই কথাত এনেই চৰ্চাত নাই গ্ৰাউণ্ডত, আমি আকৌ তেওঁলোকক চৰ্চিত কৰি নিতোলোঁ। আমি এতিয়া নিজৰ মাজত, নিজৰ ভাল কামৰ মাজত ব্যস্ত থাকিম। এনেদৰেই বিজেপি দৌৰিছে বিকাশৰ পিছে পিছে। পিছে বিকাশে বিজেপিক কেনেদৰে আগবঢ়াই লৈ যায় নিৰ্বাচনী ফলাফলে উত্তৰ দিব। ভিডিঅ' জাৰ্নেলিষ্ট ধনজিত ৰয়ৰ সহযোগত গুৱাহাটীৰ পৰা ৰঞ্জিত আৰ্ভাৰ প্ৰতিবেদন, প্ৰথম খবৰ।